नमस्कार पीआई आपडेटলৈ स्वागतम জানাই স্টুডিওত মই জনক দাস। আজি বিহাৰৰ দ্বিতীয় পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ ভোটদান প্ৰক্ৰিয়া কোভিড প্ৰটকল মানি পুৱা 7 বজাৰ পৰা 17খন জিলাত আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া। আজি ৰাজ্যখনৰ 2.85 কোটি ভোটাৰে নিৰ্ণয় কৰিব 1463 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰে মুখ্যমন্ত্ৰী নীতিশ কুমাৰে। पुनर्बार जानाइছো आज बिहार द्वितीय पर्यायर विधानसभा निर्वाचन भोटदान प्रक्रिया कोविड प्रोटोकल मानि पुवा 7 बजार परा 17 जिलात आरंभ होइसे भोटदान प्रक्रिया। आज राज्यखनर 2.85 कोटी भोटारे निर्णय करिबो 1463 गराकीर प्रार्थीर भाग्य। पुवाय भोटाधिकार साब्यस्त करे मुख्यमंत्री नीतीश कुमारे। द्वितीय पर्यायत 94 खन विधानसभा आसनर भाबे अनुष्ठित होइसे विधानसभार भोटदान। कटकटिया निरापत्ता बेस्तनिर माजेरे पुवारे परा भोट ग्रहण केन्द्रসমূहत भोटदान आरम्भ হৈছে। উল্লেখযোগ্য যে যোৱা 28 অক্টোবৰত বিহাৰৰ প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ ভোটদান অনুষ্ঠিত হৈছিল। আনহাতে তৃতীয় পৰ্যায়ৰ ভোটদান অহা 7 নৱেম্বৰত অনুষ্ঠিত হ'ব। 10 নৱেম্বৰত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচনৰ ফলাফল। বৰ্তমানলৈ 11 বজালৈ ৰাজ্যখনত 19.26% ভোটদান হৈছে। কেহতে খবৰ অনুসৰি ৰাজ্যখনত বৰ্তমান 11 বজালৈ 19.26% ভোটদান ভোটাধিকাৰ সাব্যস্ত কৰিছে। পুনৰবাৰ জনাইছো বিহাৰত দ্বিতীয় পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ ভোটদান প্ৰক্ৰিয়া কোভিড প্ৰটকল মানি পুৱা 7 বজাৰ পৰা 17খন জিলাত আৰম্ভ হৈছে ভোটদান। আজি ৰাজ্যখনৰ 2.85 কোটি ভোটাৰে নিৰ্ণয় কৰিব 1463 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰে মুখ্যমন্ত্ৰী নীতিশ কুমাৰে। और विलगे पीआई आपडेटर पर मैं जनक दासे विदाय लीसो। परवर्ती खबर चाह थी पीआई न्यूज राइजर द्वारा राइजर। धन्यवाद।